নমস্কাৰ বন্ধু বান্ধৱীসকল, মই কল্যাণী এজেলিয়া গাৰ্ডেন এণ্ড ব্লগ চেনেলৰ পৰা আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ, মোৰ ফুলৰ কালেকশ্যন। এই মাহত মই কি কি ফুল আনিলোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব, ভাল পালে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীহঁতে, আৰু চেনেললৈ নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া নতুনকৈ অনা চিনেৰেৰিয়া ফুলিবলৈ লৈছে, পিংক কালাৰত খুব ধুনীয়া এইজোপা ফুল। আপোনালোকে নাৰ্চাৰীৰ পৰা কালেকশ্যন কৰিব পাৰে। এইটো অকণমান নীলা ওলাইছে, ফুল ফুলু ফুলু হৈ আছে, খুব ধুনীয়া এই ফুলজোপা। বিভিন্ন কালাৰত আপোনালোকে এই ফুলজোপা নাৰ্চাৰীত পাই যাব। এয়া ইম্প্ৰেশ্যন ছিংগল ভেৰাইটি, এইটো হোৱাইটটো, আৰু এটা এইটো ডাবল কালাৰ। আপোনালোকে বিভিন্ন ৰঙৰ ইম্প্ৰেশ্যনো আনি লগাব পাৰে, এই সময়তে খুব ধুনীয়াকৈ ফুলি থাকে। আৰু এবাৰ আনি ল'লে আপোনালোকৰ কেইবাবছৰলৈও ফুলজোপা থাকি যাব। এয়া মই দুজোপা সৰু জাতৰ এন্থুৰিয়াম আনিছোঁ, এইবিলাক আপোনালোকে এবাৰ আনি লগাই গ'লেই গোটেই বছৰটো থাকি যাব। এয়া পিটুনিয়াও এইপিনে ফুলি আছে, এই সময়তে আপোনালোকে বিভিন্ন ধৰণৰ পিটুনিয়া পুলি আনি লগাব পাৰে। অনা নাই যদি নাৰ্চাৰীবোৰত, এতিয়াও আপোনালোকে পিটুনিয়া পাব। এয়া গজিনিয়াও ফুলি আছে, মোৰ পিটুনিয়াবোৰ ফুলি থাকিলে খুব ধুনীয়া লাগে দেখিবলৈ। এইপিনে ডায়েনথাছো ফুলিছে, ডায়েনথাছৰ ফুল ফুলাৰ পিছত আপোনালোকে যিকোনো ফুলৰে মৰা শুকাই যোৱা ফুলবিলাক এৰুৱাই পেলাই দিব, তেতিয়া ফুল গছজোপা খুব ধুনীয়া হ'ব। এই ফুলজোপা আপোনালোকে বাৰ মাহে ৰাখিব পাৰে, পানী নপৰা ঠাইত পিৰালি ৰাখি দিলে বহুত দিনলৈকে এই ফুলজোপা থাকি যায়। আপোনালোকে এই সময়ত বিভিন্ন ৰঙৰ ফুল ফুলা বেগুনিয়াও আনিব পাৰে। এয়া মোৰ আগৰে হয়, এইজোপাটো খুব ধুনীয়াকৈ ফুল ফুলিছে, দেখিবলৈ খুব ধুনীয়া লাগে। এই ফুলজোপা চেৰী ফুলৰ থোপাৰ নিচিনা লাগে। এয়া মই এজোপা নতুন মানি প্লান্টো আনিছোঁ, আগৰজোপা মৰি গ'ল সেইবাবে এইখিনি। এয়া ৰাবাৰ প্লেণ্ট, ব্লেক ৰাবাৰ প্লেণ্টৰ এটা পুলি আনিছোঁ। এয়া জিজি প্লান্টো মই আনিছোঁ, আগতেও আছিলে, আকৌ মই লৈ আহিছোঁ দুজোপামান সৰহকৈ কৰোঁ বুলি। এয়া এজোপা পাম হয়, এইজোপা ফিলাডেণ্ডন, এইজোপা অৱশ্যে আগৰে হয়, মই ৰিপৰ্টিং কৰিছোঁ নতুনকৈ। এইখিনিয়ে মোৰ কালেকশ্যন হয়। এইজোপা ধতুৰা ফুল পলি ওলাই আছে, খুব ধুনীয়াকৈ ফুল ফুলে। এইজোপাও আপোনালোকে কালেকশ্যন কৰিব পাৰে, বিভিন্ন ৰঙৰ বগেনভেলিয়া আনিব পাৰে। এইজোপা মোৰ খুব ধুনীয়াকৈ বৰ্তমান ফুলি আছে, নাৰ্চাৰীৰ বিভিন্ন জাতৰ বগেনভেলিয়া আপোনালোকে পাই যাব। এইটো এটা মই পইনছেটিয়া আনিছোঁ, এইজোপাও খুব ধুনীয়া ফুল, এইজোপাও আপোনালোকে কালেক্ট কৰিব পাৰে, বজাৰতো পাই যাব, কাটিঙৰ পৰাই প্ৰস্তুত হয় এইজোপা। এইখিনিয়ে মোৰ বৰ্তমান ফুলখিনি, আৰু কেইজোপামান আছে, মই পাৰিলে পিছৰ ভিডিঅ'ত আপোনালোকক দেখুৱাম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ। আজিলৈ আহিছোঁ।